প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰূপালী বন গোস্বামী বেজবৰুৱালৈ বিয়া নামৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। আজি আপোনালোকলৈ লৈ আহিছোঁ কইনাৰ ওচৰত গোৱা খুব ভাল লগা এটা বিয়া নাম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আপোনালোকে চাব শেষলৈকে ভিডিঅ'টো, আৰু যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি থৈ যাব আৰু মোৰ চেনেলটোও আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। আৰু নতুন নতুন বিয়ানাম মই সদায় আনি থাকিম আপোনালোকৰ মাজলৈ, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া মই ভিডিঅ' দিয়াৰ লগে লগেই আপোনালোকে ন'টিফিকেশ্যন পাব। তেতিয়াহ'লে আহকচোন আজিৰ বিয়ানামটো শুনো। মধুৰিটো বসন্ত আহি গৈয়ে থাকিব, জীৱনৰে বসন্ত সদায় নে থাকিব, উঘা ঘূৰে উলাহত মহুৰাতি যতৰত, আজি বাইদেউ বিদায় দিলা তোমাৰ মুক্ত যৌৱনক, ৰূপালী পালেঙত সোণালী গাৰু, জীয়াৰী জীৱনটো নোপোৱাৰু, ৰূপৰ জালিকতা সোণৰে বতা, জীয়াৰী জীৱনটো সামৰি ল'লা, হাততে জিলিকে সোণৰে খাৰু, কাইলৈ সুদা হ'ব বিচনাৰ গাৰু, বিচনাৰ গাৰুতে কোন শুব শুব, ঘৰৰ পিছে ফালে কোনে তাত বব, ঘৰৰ পিছে ফালে ভণ্টি তাত বব, ফুল বাচিবলৈ কোনে শিকাব, চানে কি চাই চাই ফুল বাচিব, তেওঁ জানো ৰামে এৰি থৈ যাব, ৰঙাকৈ গোলাপ ফুল ফুলে নে ডালত, কেইটামান কথা কওঁ ৰাখিবা মনত, দেউতাৰ ঘৰত আছিলা দেউতাৰ মতে চলিলা, বিয়া দিলে যেতিয়া লোকৰ হ'লা এতিয়া, বোৱাৰী জীৱনত স্বামীৰ অনুগতা, পুত্ৰ তোলে পুণ্য লৈ সংসাৰ গঢ়ে সুখলৈ, সুখৰ সংসাৰ গঢ়িবা মিলিজুলি থাকিবা, মা দেউতাৰ সন্মান ৰাখি ভাল বোৱাৰী হ'বলৈ সদায় যত্ন কৰিবা, দেৱ দেৱীৰ মন্দিৰে পূজা কৰে ভক্তিৰে, বোৱাৰী জীৱনটো চলাই নিবা ধৈৰ্যৰে, ভগৱানক ভাবিবা নিয়ম নীতি ৰাখিবা,
ঘৰৰ সকলোৰে মন বুজি চলিবা, আঘোণৰে ধাননি কৰে পথাৰ শুৱনি, মৰম দিব জানিলে ল'ব তোমাক আদৰি, সীমাৰ মাজত থাকিবা ধৈৰ্যৰ বান্ধ নেৰিবা, অন্তযামী ভগৱানক অন্তৰেৰে ভাবিবা, বিপদ বাৰণ প্ৰভু উদ্ধাৰিব তেতিয়া, এটি কলি দুটি পাত যুগ্ম জীৱন সুখৰ হওক আমি কৰো আশীৰ্বাদ, নীলাকৈ আকাশত তৰাবোৰে নীলগত, চিকিমিকি পোহৰ দিছে তোমালোকৰ মিলনত, আমিও যাচিছো বহুত শুভেচ্ছা, জীৱন বাটত ফুলক ৰজনীগন্ধা, অৰ্জুন গছৰ কুঁহিপাত যুগ্ম জীৱন সুখৰ হওক আমি কৰো আশীৰ্বাদ, ওখ পৰ্বত হিমালয় তোমালোকৰ যুগ্ম জীৱন হওক অতি মধুময়। আজিৰ ভিডিঅ'টো ইমানতে সামৰিব খুজিছোঁ। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি থৈ যাবলৈ নেপাহৰিব, আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। নতুন নতুন বিয়ানাম মই আপোনালোকৰ মাজলৈ সদায় আনি থাকিম, বিয়ানামৰ নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব মোৰ চেনেলত, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া মই ভিডিঅ' দিয়াৰ লগে লগেই আপোনালোকে ন'টিফিকেশ্যন পাব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ এটা নতুন বিয়ানামৰ ভিডিঅ'ৰ সৈতে আপোনালোকক অতি সোনকালে লগ পাম। আজিলৈ আহোঁ, ধন্যবাদ।